মৰম শিক্ষার্থীসকল, তোমালোকৰ মেট্রিক পরীক্ষাৰ ফলাফল 6 জুনত ঘোষিত হ'ব। তাৰে বিষয়ে তোমালোকক সহজকৈ বুজাবলৈ এই ভিডিওটো বনালোঁ। আশা কৰো ভাল পাবা, আৰু ভাল লাগিলে তোমালোকে লাইক, শেয়ার আৰু সাবস্ক্রাইব কৰি থৈ গুচি যাবা। ছাত্র ছাত্রীসকল, তোমালোকে ভালে আছা নিশ্চয়, আৰু মনৰ ভিতৰৰ বুকুৰ ভিতৰত তোমালোকৰ এতিয়া ঘণ্টা বাজি আছে। যেনেকৈ তোমালোকৰ এক্সামৰ ডেট পালা, তোমালোকক সেৱা বোৰ্ডে মানে মেট্ৰিক আৰু আসাম হাই মাদ্ৰাছাৰ এক্সামৰ ডেটটো ডিক্লেয়াৰ কৰিলে, বুকুৰ উৎকণ্ঠা বাঢ়ি গ'ল। আৰু তোমালোকৰ ফেব্ৰুৱাৰীত এক্সাম শেষ হৈছিল লাষ্ট দিনা, কাৰণ 2020 চনটো আছিল তোমালোকৰ 29 তাৰিখ। আৰু ৰিজাল্ট এতিয়ালৈকে দিয়া নাই, কিন্তু তোমালোকে গম পালা 6 তাৰিখে তোমালোকৰ ৰিজাল্ট দিব। আৰু ৰিজাল্ট দিয়াৰ কাৰণে তোমালোকে সাজু হৈছে। এইবাৰ তোমালোকৰ চেণ্টাৰ দিছিল এক্সাম 860টা চেণ্টাৰত, আৰু টোটেল ষ্টুডেণ্টে দিছিল এক্সাম 3,52,132 জন। গতিকে তোমালোকৰ শনিবাৰ 6 জুনত তোমালোকক ৰিজাল্ট দিব। এইটো ৱেবছাইটত তোমালোকে এই ভিডিঅ'টোত চাই থকাৰ দৰে, য'ত মই আঙুলিৰে টিপি তোমালোকক দেখুৱাব বিচাৰিছোঁ, এইটো ৱেবছাইট এনেকুৱাকৈ খোল খাব। তোমালোকৰ এতিয়া বৰ্তমান মই আজি 2 তাৰিখে কৰি থাকোঁতে এনেকুৱাকৈ দেখুৱাইছোঁ। ইয়াত ওপৰত যিটো আহি গৈছে একাডেমিক কেলেণ্ডাৰ, তাত আহি যাব, বা তোমালোকৰ ইয়াত নাচালে আৰু এটা ৱেবছাইট আছে, তলত এইখিনি কথাবিলাক আছে, পঢ়ি চাব পাৰা। তাৰপিছত তোমালোকক কৈ দিছে ইয়াতে কথাবিলাক, কেতিয়া এনাউন্স কৰিছিলে শিক্ষামন্ত্ৰী আমাৰ সকলোৰে সন্মানীয় মৰমৰ সকলোৰে শ্ৰদ্ধাৰ হিমন্ত বিশ্ব শৰ্মা দেৱে। ডিজিটেল মাৰ্কশ্বীট পাবা, এইবিলাক পঢ়ি থাকিবা। তাৰপিছত তোমালোকৰ আচল কথা হ'ল এই দুটা, প্ৰথমটো তোমালোকক দেখুৱাই দিলোঁ, ইয়াত আহিব, এই ৰঙা ৰঙা যে আহিছে তাত আহিব, বা এইটোত আহিলে তলৰটোত বহুত ভাল, মেছেজ কৰিও কোনোবাই চাব পাৰে, তলৰটো তোমালোকে চালে বহুত সোনকালে পাবা। আৰু সেইদিনা তোমালোকে একদম 9টা বজাৰ লগে লগে ৰেডি হৈ থাকিবা, আৰু যাৰ যাৰ মেছেজ বা এনেকুৱাকৈ তোমালোকে চাব পৰা মোবাইলৰ সুবিধা নাথাকে, তেতিয়া মোৰ এই ভিডিঅ'টোৰ তলত তোমালোকে কমেণ্ট কৰিবা ৰোল আৰু নম্বৰটো, আৰু হোৱাটছআপ নাম্বাৰ এটা দি দিবা, তাত মই পঠাই দিয়াৰ ব্যৱস্থা কৰি দিম। যিমান কমেণ্ট পাম সকলোখিনিকে দিম, যিমান সোনকালে পৰা যায়। গতিকে হোৱাটছআপ নাম্বাৰ আৰু নিজৰ ৰোল আৰু নাম্বাৰ আৰু নামটো, এতিয়া 2 নম্বৰ ৱেবছাইটটোত আহিছোঁ। এইটো ৱেবছাইট ভাল, লিখা আহিছে চোৱা, রিজাল্টস আসাম NEET.in সার্টিফিকেট, এটা 19 হয়ে আছে, এটা তোমালোকর 20 হয়ে যাব। এইটু ইয়াত এতিয়ালৈকে টিপিলে কোনো কাম নহয়, আছে গৰু নবাই হাল, এতিয়া হোৱাতকৈ শনিবারে হওয়াই ভাল। গতিকে তোমালোকক রোল নাম্বার আৰু তোমালোকে মেসেজ করিও পাবা, এন্ড্রয়েড এপসত পাবা। এইখিনি তোমালোকক ৰিজাল্টৰ বুকলেট, এইবাৰ আৰু স্কুলত যাব নালাগে, যোৱাবাৰৰ পৰা নালাগিছিল, পিছত তোমালোকে যাই চাব পাৰিবা, এনেকুৱাকৈ চাব পাৰিবা। সেৱাৰ পৰ্টেলটো দেখুৱাই দিলোঁ, sewaonline.org বা আমাৰ মেইন এইটো পৰ্টেলটো তোমালোকৰ আছিল sewaonline.org বা results.assam.nic। ইমান স্পীডত যাব, কিন্তু সেইদিনা তোমালোকে 9 বজাৰ আগৰ পৰাই তোমালোকে চাব পাৰিবা, বা নোৱাৰিলে মোৰ এই ইউটিউব ভিডিঅ'টোৰ কমেণ্টত বা ফেচবুকত দিলে তাত কমেণ্টত ৰোল আৰু নম্বৰ দিবা, যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা, যিমানে কমেণ্ট পাম ৰোল আৰু ৰোল নাম্বাৰ আৰু লগতে তোমালোকক নামটো আৰু ফোন নাম্বাৰটো যদি হোৱাটছআপত লাগিব দিব পাৰিবা। গতিকে সেইখিনি তোমালোকক চাই দিয়াৰ ব্যৱস্থা কৰিম। এইখিনিয়ে ক'ব লগা আছিল, আৰু সকলোকে শুভেচ্ছা জনাইছোঁ। তোমালোকৰ এইবাৰ এক্সাম
মোর মতে তোমালে সকলে ভাল করবা, কোনো ধরনের বেমেজালি নহয়, সকলরে রিজাল্ট বহুত ধুনিয়া সুন্দর আর ফলাফল তোমালে ভাল ফলাফল পাই তোমালকর মা দেউতার মনর বা তোমালকর অসর সুবুরিয়া সমাজখনক ভাল মানু হয়ে আদর্শ দেখাবা, তাকে লই এই ভিডিওটি মই এতিয়া রাখিছো। আর তোমালোকক আকৌ পুনর্বার 2020-র মেট্রিক আর আসাম হাই মাদ্রাসার এক্সামর পরীক্ষার্থীর বা রিজাল্টর অপেক্ষাত থাকা সকল ছাত্র ছাত্রীকে শুভেচ্ছা জানাইছো। জয় আই অসম।